আজি আমি কিদৰে সহজতে উৎপাদক বিশ্লেষণ কৰিব পাৰি শিকো আহা। তোমাক এটা কোৱেশ্চন দিয়া আছে, 2x² + x - 45, এটো আমি উৎপাদক বিশ্লেষণ কৰিব লাগে। এতিয়া তুমি চাব লাগিব এই দুটাৰ x² সহগ আৰু এটো ধ্ৰুৱকটোৰ মাজৰ পূৰণফলটো উলিয়াই চাব লাগিব। 2 × -45 কিমান হ'ব? -90। এতিয়া এনেকুৱা দুটা সংখ্যা চাব লাগিব। এই এক্সৰ সহগ, ইয়াত আমাৰ এক্সৰ সহগ একো নাই মানে কি এক আছে, হয় নাই? এনেকুৱা দুটা আমাৰ -90ৰ উৎপাদক চাব লাগিব, যি দুটা যোগ বা বিয়োগ কৰিলে আমি 1 পাওঁ। এতিয়া -2 পাছত চাম, প্ৰথমতে 90ৰ উৎপাদকবোৰ চাওঁচোন আহা। 90ৰ উৎপাদক কি কি হ'ব? 1 পূৰণ 90, এইটোতো একটো সকলোৰে উৎপাদক আৰু সংখ্যাটো নিজেই সকলোৰে উৎপাদক, তোমালোকে জানাই। আৰু আমি কি কি পাম? 5 × 18 = 90, হয় নে? আৰু কি পাওঁ? 3 × 30 = 90, আৰু কি পাওঁ? 9 × 10 = 90, বহুতকেইটাই পালোঁ। এইটো যদি উলিয়াবলৈ দিগদাৰ লাগে, তোমালোকে মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিও সহায় ল'ব পাৰা। এতিয়া আমি 90ৰ উৎপাদক কি কি পালোঁ? 1, 90, 5, 18, 3, 30, 9 আৰু 10। এতিয়া চোৱা, এইকেইটাৰ ভিতৰত কোন দুটা সংখ্যা যোগ বিয়োগ কৰিলে আমি 1 পাম? 1 আৰু 90 নহয়, 5 আৰু 18 যোগ বিয়োগ কৰিলে নহ'বই, 3, 30 যোগ বিয়োগ কৰিলে নহ'ব, 9 আৰু 10, 10ৰ পৰা যদি আমি 9 বিয়োগ দিওঁ কিমান হ'ব? 1 হ'ব, হয় নাই? লগতে এই দুটা পূৰণ কৰিলে আমি কিমান পাম? -90। গতিকে আমি বিচৰা সংখ্যাকেইটা কি হ'ব? 9 আৰু 10। এইটো কৰোঁ আহা। 2x² একেধৰণে পাতিব লাগিব, প্লাছ ইয়াৰ ঠাইত কি পাতিম আমি? 10 বিয়োগ 9 × x - 45। এতিয়া 2x² একে থাকিব, ইয়াৰ ব্ৰেকেটডাল আঁতৰাই দিওঁ, 10x প্লাছে মাইনাছে ব্ৰেকেটডাল আঁতৰাই দিলে কি হ'ব? প্লাছে মাইনাছে -9x - 45। এতিয়া আমি চাব লাগিব 2x² উৎপাদক কি কি আৰু 10x উৎপাদক কি কি আছে, যিকেইটা আমি কমন ল'ব পাৰিম। 2x² উৎপাদক কি কি? 2 এটা নিজে, x এটা আৰু এটা x, হয় নে? একেটা ধৰণে 10x উৎপাদক কি কি? 2, 5 আৰু x, 2×5 = 10x। এই দুইটাৰে উৎপাদকৰ পৰা আমি কমন কি কি ল'ব পাৰিম? দুইটাত একে একে কি আছে? 2x আছে, ইয়াতো আছে 2x, গতিকে 2x এটা বাহিৰলৈ উলিয়াই আনো। তোমালোকে যেতিয়া বহুত বেছি প্ৰেক্টিছ কৰিবা এই অংকটো, এইখিনি কৰাৰ কোনো প্ৰয়োজন নাই, মই বছ তোমালোকে যদি বুজি পোৱা নাই তাৰ কাৰণেহে বুজাইছোঁ। এইখিনি তোমালোকে পাতিবও নালাগে, কৰিবও নালাগে, বছ এইখিনি তোমালোকে মনতে ভবা কথাহে কৈছোঁ। তোমালোকে কেনেকৈ চিন্তা কৰিবা সেইটোহে মই দেখাইছোঁ, এইটো পাতিব নালাগে, এইটো পাতিলেই হ'ব। যেতিয়া বহুত বেছি প্ৰেক্টিছ কৰিবা অট'মেটিকেলি তোমালোকৰ নিজৰ মাইণ্ডত এইখিনি আহিয়ে যাব। এতিয়া আমি ইয়াৰ দুইটাৰ পৰা কি ল'ম? 2x² কমন ল'ম, দুইটাতে আছে যিহেতু। ইয়াত কি থাকি যাব? 2x কমন ল'লে x থাকি যাব, প্লাছ 10x পৰা ইয়াৰ যে 2x কমন ল'লে কি থাকি যাব? 5টো থাকি যাব, প্লাছ 5 - একে ইয়াত দুইটাই -9x - 45, ইয়াৰ পৰা আমি কি কমন ল'ব পাৰিম? 9টো ল'ব পাৰিম, হয় নাই? -9টো লওঁ, এতিয়া কি পাম? 9টো কমন ল'লে x হ'ব, ব্ৰেকেটডাল যিহেতু দি দিলোঁ, এই মাইনাছ চিনটো কি হৈ যাব? প্লাছ হৈ যাব। এইটো তোমালোকে জানা, ব্ৰেকেট দিয়াৰ লগে লগে, ব্ৰেকেট খোলাৰ লগে লগে এইটো মাইনাছ হ'ব, ব্ৰেকেটডাল দিলে এইটো প্লাছ হয়, গতিকে ইয়াত কি থাকিব? 5। এই দুটা আমাৰ মিলিছে, এই দুটা যেতিয়া মিলে তোমালোকে গম পাবা যে তোমালোকে শুদ্ধ পদ্ধতিয়ে গৈ আছা, যদি এই দুটা নিমিলে তেতিয়াহ'লে গম পাবা তোমালোকৰ কিবা এটা ভুল হৈছে। এতিয়া আমি এই দুইটাতে কি আছে? x + 5, x + 5, এই দুটা আমি কমন লৈ লওঁ, x + 5, বাকী ইয়াত কি থাকিব? 2x² থাকি যাব, x + 5টো কমন লোৱাৰ লগে লগে এইটা কমন ল'লোঁ, এইটো ল'লোঁ, ইয়াত কি থাকিলে? 2x আৰু ইফালে কি থাকিলে? -9, আমাৰ উৎপাদককেইটা হ'ল এইকেইটা।